সঁচাকৈ খুব ভাল লাগিছে যে আমাৰ এতিয়া বৰ্তমানলৈকে ফলাফল খুব ভাল দেখুৱাই আছে, ভাল লাগিছে। আমি যদি চাওঁ যে বকো চমৰীয়া সমষ্টিটোৰ বাহিৰে বাকী 9টা সমষ্টিতে আপোনাৰ কিন্তু অগ্ৰগতি হয়। চাওক, আমি আগৰ পৰা কৈ আছোঁ যে বকো চমৰীয়া সমষ্টিত বাহিৰে বাকী 9টা সমষ্টিতে আমি লিড ল'ম আৰু আমি যেনেধৰণে কৈছিলোঁ ঠিক তেনেধৰণে হৈছে। ইতিমধ্যে আপোনালোকে দেখিছে যে আমি যেনেধৰণে কৈছিলোঁ তেনেধৰণে আৰম্ভণিৰ পৰা আগবাঢ়িছে, গতিকে শেষলৈও এটা খুব সুন্দৰ আৰু ভাল ফলাফল আমি পাওঁ। হয় হয়, নিশ্চয়, সেই আমি যেনেধৰণে কৈছোঁ ঠিক তেনেধৰণেই, যেনেধৰণে আমি অনুমান লগাইছোঁ তেনেধৰণে আমি ফল পাওঁ। সঁচাকৈ খুব ভাল লাগিছে যে আমাৰ এতিয়া বৰ্তমানলৈকে ফলাফল খুব ভাল দেখুৱাই আছে, ভাল লাগিছে। আমি যদি চাওঁ যে বকো চমৰীয়া সমষ্টিটোৰ বাহিৰে বাকী 9টা সমষ্টিতে আপোনাৰ কিন্তু অগ্ৰগতি হয়। চাওক, আমি আগৰ পৰা কৈ আছোঁ যে বকো চমৰীয়া সমষ্টিত বাহিৰে বাকী 9টা সমষ্টিতে আমি লিড ল'ম আৰু আমি যেনেধৰণে কৈছিলোঁ ঠিক তেনেধৰণে হৈছে। ইতিমধ্যে আপোনালোকে দেখিছে যে আমি যেনেধৰণে কৈছিলোঁ তেনেধৰণে আৰম্ভণিৰ পৰা আগবাঢ়িছে, গতিকে শেষলৈও এটা খুব সুন্দৰ আৰু ভাল ফলাফল আমি পাওঁ। হয় হয়, নিশ্চয়, সেই আমি যেনেধৰণে কৈছোঁ ঠিক তেনেধৰণেই, যেনেধৰণে আমি অনুমান লগাইছোঁ তেনেধৰণে আমি ফল পাওঁ। সঁচাকৈ খুব ভাল লাগিছে যে আমাৰ এতিয়া বৰ্তমানলৈকে ফলাফল খুব ভাল দেখুৱাই আছে, ভাল লাগিছে। আমি যদি চাওঁ যে বকো চমৰীয়া সমষ্টিটোৰ বাহিৰে বাকী 9টা সমষ্টিতে আপোনাৰ কিন্তু অগ্ৰগতি হয়। চাওক, আমি আগৰ পৰা কৈ আছোঁ যে বকো চমৰীয়া সমষ্টিত বাহিৰে বাকী 9টা সমষ্টিতে আমি লিড ল'ম আৰু আমি যেনেধৰণে কৈছিলোঁ ঠিক তেনেধৰণে হৈছে। ইতিমধ্যে আপোনালোকে দেখিছে যে আমি যেনেধৰণে কৈছিলোঁ তেনেধৰণে আৰম্ভণিৰ পৰা আগবাঢ়িছে, গতিকে শেষলৈও এটা খুব সুন্দৰ আৰু ভাল ফলাফল আমি পাওঁ। হয় হয়, নিশ্চয়, সেই আমি যেনেধৰণে কৈছোঁ ঠিক তেনেধৰণেই, যেনেধৰণে আমি অনুমান লগাইছোঁ তেনেধৰণে আমি ফল পাওঁ।